আজি ইনভিটেশনটো আছে হাইৱে বাজাজলৈ, আমাৰ যোৰহাটত যোনটো আছে আপোনাৰ বাজাজৰ যোনটো শ্ব'ৰুম। Above the skies overseas, I hear them all those places calling me to never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Hello guys, welcome back to my YouTube channel. আৰু এতিয়া বৰ্তমান গৈছোঁ যোৰহাট, আৰু যোৰহাটলৈ এটা ইনভিটেশ্যন আছে, চ' ইনভিটেশ্যনটো ৰক্ষা কৰিবৰ কাৰণে গৈছোঁ যোৰহাটলৈ। আৰু কিহৰ ইনভিটেশ্যন আপোনালোকে থাম্বনেইলটো চাই হয়তো গম পাইছে, আজি ইনভিটেশ্যনটো আছে হাইৱে বাজাজলৈ, আমাৰ যোৰহাটত যোনটো আছে আপোনাৰ বাজাজৰ যোনটো শ্ব'ৰুম, তো তালৈ ইনভিটেশ্যনটো আছে। আৰু তাত আপোনাৰ দুখন বাইক আজি লঞ্চ কৰিছে, আৰু এখন হৈছে আপোনাৰ N160 আৰু এখন হৈছে আপোনাৰ পালচাৰ CT125X। চ' এই দুখন বাইক আপোনাৰ লঞ্চ কৰিছে। প্ৰাইচ বাইক দুখনৰ সবিশেষ ডিটেইলছ আপোনালোকক এই ভিডিঅ'টোত মই দিবলৈ চেষ্টা কৰিম। বাকী বাইক দুখনৰ প্ৰাইচ কেনেকুৱা হ'ব, বাকী ফিচাৰ্ছ কেনেকুৱা হ'ব, চলাই কেনেকুৱা পাব, চলাইটো বাৰু আজি নোৱাৰিম, বাকী প্ৰাইচ ফিচাৰ্ছ সেইখিনি মই সকলোখিনি কৈ দিম। বাকী আপোনালোকে এভেইলেবিলিটি কেনেকুৱা আমাৰ যোৰহাটৰ শ্ব'ৰুমত, সেইখিনি গোটেইখিনি আপোনালোকক মই তাতে চাই পিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টোত। চ' শেষৰলৈকে চাব ভিডিঅ'টো বঢ়িয়াকৈ। আৰু এতিয়া চিনেমাৰ পাই গ'লোহি আহি আহি, বাকী অলপমান পিছতে পাই যাম, মানে অলপমান পিছতে কি নেক্সট আপোনালোকক ডাইৰেক্ট হাইৱে বাজাজতে লগ পাই আছোঁ। এতিয়া ডাইৰেক্টলি গৈ আছোঁ হাইৱে বাজাজত, বাকী হাইৱে বাজাজত লগ পাই বাকীখিনি আপোনালোকক তাতে দেখাই আছোঁ। আৰু চাই আহি পাই গ'লোহি আমাৰ আজি জেগাটো, আমাৰ হাইৱে বাজাজ, আমাৰ যোনটো তৰাতল আছে, তো এইফালে চাওক আপোনালোকে হাইৱে বাজাজ পাই গ'লোঁ। আৰু মোৰ হাতত এখন কাগজখন পৰি গ'ল, মানে ইয়াতে আপোনাৰ বাইক দুখন যোনখন লঞ্চ দিব সেইখন আপোনালোকৰ লঞ্চিং ইভেণ্টটো মই দেখাওঁ অলপ পিছত কেনেকুৱা কোনখন বাইক কি কথা, আৰু আপোনালোকে গম পাব বঢ়িয়াকৈ। আৰু এখন হৈছে আপোনাৰ N160 যিটো মই অলৰেডি কৈছোঁ ভিডিঅ'ত, আৰু এখন হৈছে আপোনাৰ বাজাজ আপোনাৰ 125X। চ' এইখনৰ বিষয়ে ডিটেইলছটো মই ক'বলৈ চেষ্টা কৰিম। এইখনত ধুনীয়াকৈ একদম বনাই দিছে, সেইফালে সোমাই যাওঁ এতিয়া। আৰু অলপমান পিছতে বাইক দুখন লঞ্চ হ'ব আপোনালোকক, সেয়া মই দেখাবলৈ চেষ্টা কৰিম। এতিয়া এইফালে বাইক দুখন থৈ দিছে এনেকৈ বঢ়িয়াকৈ, আৰু অলপমান জাষ্ট 10 মিনিট পিছত বাইকখন লঞ্চ হ'ব। সেইফালে আমাৰ চাডেনলি পাই গ'লোঁ পাৰ্থ ভাই, কিয় ভিডিঅ' চিডিঅ' দিয়া নাই যে, ভিডিঅ' চিডিঅ' দিয়া নাই, চেনেল হৈ গ'ল নি পাৰ্থই মোক ইয়াক গিফ্ট দিছে, দেখিছেনে 128 GB এছ ডি কাৰ্ড এখন, মানে মেমৰি কাৰ্ড এখন লৈ গ'লোঁ যিহেতু জুকো ভেলি গৈ আছোঁ। চ' এখন এছ ডি কাৰ্ড মানে বৰ বিশেষ দৰকাৰী হৈ আছিলে, চ' তাৰ পাৰ্থৰ ওচৰত আছিলে এখন এক্সট্ৰা, ত' পাৰ্থৰ পৰা লৈ ল'লোঁ। বাকী এতিয়া ভিডিঅ' কণ্টিনিউ হ'ব অলপ পিছতে, বঢ়িয়াকৈ চাই থাকিব ভিডিঅ'টো। আৰু এইফালে আমাৰ শ্ব'ৰুমটো আপোনালোকে চাই লওক, এইফালে আমাৰ প্ৰীতম দা, এইফালে পাৰ্থ আৰু একদম সুন্দৰ আছে। চ' বঢ়িয়াকৈ ভিডিঅ'টো চাই থাকিব, আপোনালোকক মই দেখাই আছোঁ লঞ্চিং ইভেণ্ট কেনেকুৱা কি কথা, সকলোখিনি দেখাই আছোঁ, বঢ়িয়াকৈ চাই থাকিব। Above the skies overseas, I hear them all those places calling me to never give up, to never back down. আৰু এতিয়া লঞ্চ ইভেণ্ট ষ্টাৰ্ট হৈ গ'ল, মাজুলী দেৱ অটোমোবাইলৰ মেনেজাৰ, এফালে আপোনালোকে চাওক লঞ্চ ষ্টাৰ্ট হৈ গ'ল। আপোনালোকে অলৰেডি ভিডিঅ'ত অলপমান দেখিছে, বাকী এফালে আমাৰ প্ৰীতম দা, এফালে মোজামিন দা, সকলোখিনি আহি পাই গ'লোঁ। এতিয়া আপোনালোকক ভিডিঅ' বঢ়িয়াকৈ দেখাই আছোঁ, আপোনালোকৰ ডিটেইলছ বিলাক ডাঙৰ হ'লে ভাল আৰু কেনেকুৱা হয়। বাকী এফালে এতিয়া আয়োজন চলি আছে, ধুনীয়াকৈ চাওক। আৰু এতিয়া হৈ গ'ল সকলোখিনি, এতিয়া বাইকৰ আপোনালোকৰ ডিটেইলছবোৰ ক'বলৈ চেষ্টা কৰি আছোঁ। এইফালে দেখিছে মোৰ পিছফালে আছে আপোনাৰ CT125X, যিখন আপোনাৰ নিউকৈ আহিছে, আৰু ইয়াৰ আপোনাৰ CT110ৰ আপগ্ৰেডেড ভাৰ্চন হয়, তাৰ আগতে আছিলে আপোনাৰ CT100, চ' এইখিনি আপগ্ৰেডেড ভাৰ্চন হয়। বাকী এতিয়া বাইকখনৰ সম্পূৰ্ণ ডিটেইলছ মই ক'বলৈ চেষ্টা কৰি আছোঁ আপোনালোকক। চ' প্ৰথম এইবাৰ ফ্ৰণ্টত চাই লওক, ফ্ৰণ্টত আপোনাৰ ফুললি আপোনাৰ এনালগ মিটাৰ আছে, কোনো ডিজিটেল নাই। বাকী ইয়াতে ছিগনেল ইণ্ডিকেটৰ জ্বলি আছে, এইফালে চাওক। বাকী নিউ টেলৰ চাইন, এইফালে বেটেৰী ইণ্ডিকেটৰ আছে, বাকী এইফালে অটোমিটাৰ আছে, এইফালে ট্ৰিপ মিটাৰ, এইখিনি গোটেইখিনি দেখুৱা আছে। বাকী এইফালে ফিউল ৰেঞ্জ দেখিছে, বৰ বিশেষ বস্তু এইখিনি নাই, কাৰণ এখন 125 CC বাইক, আৰু বৰ বিশেষ আপোনালোকে এক্সপেক্টো কৰিব নালাগে। চ' যিখিনি আছে মই সকলোখিনি দেখাই দিছোঁ। বাকী এতিয়া ফ্ৰণ্টৰ চাইডলৈ আহি গ'লোঁ, চ' ফ্ৰণ্টত আপোনাৰ দেখিছে ইয়াতে আপোনাৰ DRL আছে, চ' এইফালে চাওক, এখন 125 CC বাইক হ'ব পাৰে কিন্তু DRL দিছে। বাকী 125 CC 125X বেজিং আছে ধুনীয়াকৈ, আৰু এইখিনি স্টিকাৰখিনি আগৰ নহয়, সম্পূৰ্ণ নতুন স্টিকাৰ। আৰু এইফালে যোনটো ইঞ্জিনৰ কথা কৈছোঁ, 124.5 CC এটা ইঞ্জিন হয়, যিটো আপোনাৰ পাৱাৰ বুলি ক'ব গ'লে আপোনাৰ মেক্সিমাম পাৱাৰ 10.7 BHP, আৰু মেক্সিমাম আপোনাৰ টৰ্ক ক'ব গ'লে 11 Nm। আৰু ইয়াতে 5টা গিয়াৰ আছে, আপোনালোকে চাওক 5টা গিয়াৰ আছে, গোটেইকেইটা আপোনাৰ হয় গোটেইকেইটা ডাউনৱাৰ্ড হয়, গোটেইকেইটা গিয়াৰ
পছন্দ আপোনালোকে কেনেকুৱা পালে কব কমেন্ট কৰি ফালে ইগনিশন অফ হৈ গল গাইস এটা মেইন কথাটো আহি গল বাইকখনৰ প্ৰাইস আপোনাৰ প্ৰাইস কেনেকুৱা কাৰণ এখন বাইকৰ আপোনাৰ প্ৰাইসটো গুটেখিনি কথা মেটাৰ কৰে কাৰণ প্ৰাইসটো বটে গুটেখিনি বস্তু আহি গল ডিপেন্ড কৰিব আৰু এটা প্ৰাইসৰ কথা কবলে আপোনাৰ এইখন আছে আপোনাৰ মুভ পিছফালে লাগি যায় N160 আৰু ইয়াৰ আপোনাৰ যোনখন আপোনাৰ মানে ডুৱেল চেনেল ABS আছে যোনখন আপোনাৰ ডুৱেল চেনেল ABS আৰু যিখন মই আপোনাৰ লবলে মানে মই প্ৰিফাৰ কৰোঁ বেছিকৈ কাৰণ ল'লে আপোনালোকে ডুৱেল চেনেল ABS লওক কাৰণ 3-4000 টকা প্ৰাইচৰ ডিফাৰেঞ্চ আহি যায় যদি আপুনি লয় ডুৱেল চেনেল ABS কল আৰু ডুৱেল চেনেল ABS ৰ প্ৰাইচটো আছে আপোনাৰ 150-152 ভিতৰত আপোনাৰ অন ৰোড পৰি যাব আৰু এক্সৰমৰ কথা ক'বলে 127 এনেকুৱা হৈ যাব সেইটো আপোনালোকে ডিলাৰত আহি পিনি সুধিব পাৰে মই কণ্টেক্ট ডিটেইলছ ডিলাৰত দি দিম আপোনালোকে আহি পিনি ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰে তেওঁলোকক আৰু বাকী এখন আপোনাৰ চিটি আহি গ'ল যোনখন চিটি 125X চ' ইয়াৰ আপোনাৰ প্ৰাইচৰ কথা ক'বলৈ এইখন আপোনাৰ প্ৰাইচটো আছে আপোনাৰ 88-91 চ' যিখন আপোনাৰ ডিক্সৰ ভাৰ্চনটো নহয় যিখন নন ডিক্স হয় চ' এইখন আপোনাৰ 88-ত পাই যাব আপোনাৰ অন ৰোড আৰু যিখন আপোনাৰ ডিক্স ভেৰিয়েণ্ট আছে সেইখন আপোনাৰ 91-ত পাই যাব আপোনাৰ হাতত কেছ চ' আপোনালোকে আহি পিনি কিনিব পাৰে হাইৱে বাজাজৰ পৰা যিখন আমাৰ তৰাজানত আছে বাকী এখন বাইক দেখিছে এইফালে এখন চ' এইফালে এখন আৰু বাকী ভিডিঅ'টো অলপ পিছত এণ্ড কৰিম বাকী আপোনালোকক মই ভালদৰে ডিটেইলছ ভিডিঅ' অলপ মানে কেইদিনমানৰ পিছত আপোনালোকে দিবলৈ ট্ৰাই কৰিম মানে টেষ্ট ৰাইড কেনেকুৱা হয় চলাবলৈ কেনেকুৱা গোটেইখিনি ৰোড প্ৰেজেঞ্চ কেনেকুৱা হয় বাইকখন সেইখিনি সকলোখিনি আপোনালোকক মই ক'বলৈ চেষ্টা কৰিম যেতিয়া মই টেষ্ট ৰাইড ল'ম আজি জাষ্ট লঞ্চ ইভেণ্ট আছিলে আৰু এতিয়া বাইকখন আপোনালোকে ডিটেইলছখিনি আপোনালোকক ক'লোৱে কেনেকুৱা হয় বাকী টেষ্ট ৰাইড যেতিয়া কৰিম তেতিয়া মই ভালদৰে ডিটেইলছ দিবলৈ চেষ্টা কৰিম আৰু এতিয়া ভিডিঅ'ত আহি গ'লোঁ মানে বাহিৰত অলপমান হালা হৈ আছে বেলেগ বাইক চাই লওক সকলোখিনি বাইক আছে আপোনালোকে যদি আহে ইয়াৰ পৰা ল'ব পাৰিব আৰু ইয়াৰ আপোনাৰ লোকেশ্যনটো মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে গুগল মেপৰ লোকেশ্যন চাই পিনি আহিব পাৰে ধুনীয়াকৈ আজি ভিডিঅ'টো এনেকুৱা যদি ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যদি চেনেলটো নতুন আছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি ওচৰত থকা ঘণ্টাটো অল কৰি দিব আৰু যি মোক ইনষ্টাত ফ'ল' কৰা নাই চ' ইনষ্টাত ফ'ল' কৰি দিব চ' আকৌ এটা নতুন ভিডিঅ' আকৌ লগ পাম তেতিয়ালৈকে বাই বাই ধন্যবাদ জয় আয়।